Hello everyone, welcome back to my YouTube channel. নমস্কাৰ মই তৰালি আৰু আপোনালোক সকলোকে মোৰ YouTube চেনেললৈ পুনৰবাৰ স্বাগতম জনালো। তো এইকেইদিন ভালদৰে ভিডিঅ' দিব পৰা নাই আৰু ইয়াৰ কাৰণটো মই আগৰ ভিডিঅ'ত কৈছোৱে আৰু সকলোৱে জানে বৰ্তমান পৰীক্ষাৰ বতৰ চলি আছে। মানে পৰীক্ষা আৰু পৰীক্ষা। তো আৰু মানে ভয়ানক গৰম তাৰ বাবে মই ভিডিঅ' বনাব মন যোৱা নাই। মানে পৰীক্ষাৰ কাৰণে ভিডিঅ' বনাব পৰা নাই, লগতে গৰমৰ কাৰণে ভিডিঅ' বনাবই মন নাযায় আৰু ভিডিঅ' বনালে এডিট কৰিব থাকি যায় আৰু হেনেদৰে ভিডিঅ'টো মোৰ আপলোড কৰাই নহয়। তো আজি বহুত দিনৰ মূৰত এটা ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। এতিয়ালৈ আপোনালোকে গমে পাইছে আজিৰ ৰেচিপিটো কি হ'ব। হয়, মানে ঔটেঙা ওলাইছে, এতিয়া ঔটেঙাৰ বতৰ। তো ঘৰত বহুত ঔটেঙা আছিল, তো তাৰে ভাবিলোঁ আচাৰ বনাওঁ, লগতে আপোনালোকৰ লগত এই ৰেচিপিটো শ্বেয়াৰ কৰোঁ। আৰু আমাৰ ঘৰত মানে চবচে বেছি ভাল পায় আচাৰ দেউতাই, আৰু দেউতাই কম মছলা কম তেলৰ আচাৰ ভাল পায়, যিটো দোকানত পোৱাটো সম্ভৱ নহয়। আচাৰত মছলা তেল বেছিয়ে থাকে আৰু সকলোৱে বেছিকৈ দিয়ে, ভাল লাগে, তেতিয়া টেষ্টটো বেছি ভাল হৈ যায়। কিন্তু দেউতাই কম মছলা আৰু কম তেলেৰেহে খাব বিচাৰে, তাৰ কাৰণে মই বনালোঁ। আৰু নিশ্চয় কোনোবাই নহয় কোনোবা থাকিবই এনেকৈ কম মছলা আৰু কম তেলেৰে আচাৰ খাব বিচৰা, তো আপোনালোকে এই ৰেচিপিটো বনাব পাৰে। তো এতিয়া বেছি কথা পাতি দেৰি নকৰি আমি ৰেচিপিটোৰ ফালে আগবাঢ়োঁ। কেনেকৈ বনাওঁ আপোনালোকক দেখাওঁ আৰু আপোনালোকে চাই যাব। আৰু আজিৰ এই আচাৰবিধ বনাবলৈ এয়া মই লৈছোঁ 3টা কুমলীয়া ঔ, আৰু এতিয়া ঔকেইটা ভালদৰে কাটি ল'ম। তাৰে পিছত অকণমান পানীৰে ধুই পেলাই এইখিনি ৰ'দত মেলি দিম। ঔৰ টুকুৰাকেইটা আপোনালোকে আপোনালোকৰ হিচাপতে কাটিব পাৰে। মই এনেদৰে সৰুকৈ ভাল পাওঁ, তাৰ বাবে সৰুকৈ কাটি লৈছোঁ। আৰু এতিয়া এইখিনি প্ৰায় 2-3 ঘণ্টামানৰ বাবে ৰ'দত দি থৈ দিম। প্ৰায় 3 ঘণ্টামান পাছত মই এয়া ঔখিনি লৈ আহিলোঁ। আপোনালোকে এবাৰ চেক কৰি চাব ঔৰ গাত যাতে অকণমানো পানী লাগি নাথাকে। এতিয়া অন্য এটা পাত্ৰত ঔখিনি ঢালি ল'ম আৰু ইয়াত যোগ কৰিম নিমখ। নিমখটো আপোনালোকে অনুমান কৰি দিব, যিহেতু কুমলীয়া ঔ তাৰ বাবে বহুত বেছি নিমখৰ প্ৰয়োজন নহ'ব। আৰু এয়া মই আপোনালোকক এবাৰ ওচৰৰ পৰা ঔখিনি দেখাই দিলোঁ, চাব পাৰে ইয়াত অকণমানো পানী লাগি থকা নাই। নিমখ যোগ কৰি এইখিনি ভালদৰে সানি ল'ব আৰু এটা ৰাতিৰ বাবে এনেদৰেই থৈ দিব। নিমখেৰে ঔখিনি সানি থৈ এটা ৰাতিৰ পিছত এয়া মই আপোনালোকক ঔখিনি দেখাব লৈছোঁ। আৰু দেখিবই পাইছে ঔৰ গাত পানী লাগি আছে, যিহেতু আমি নিমখত সানি থৈ দিছিলোঁ, সেইবাবে নিমখৰ পানীখিনি ওলাইছে। আৰু এয়া আপোনালোকে লাৰি চালে গম পাব ঔটো অকণমান বিজলুৱা যেন লাগিছে। এনেকুৱা হ'লে কোনো কথা নাই, যিহেতু ঔ বিজলুৱাই থাকে। আৰু আপোনালোকে যদি এনেদৰে নিমখত এটা ৰাতি তিয়াই থ'ব নিবিচাৰে, ইয়াৰ সলনি আপোনালোকে ঔখিনি উহাই ল'বও পাৰে। বাৰু এতিয়া আমি ঔখিনি অন্য এখন চালনীত ভালদৰে মেলি ল'ম, যিহেতু ইয়াত নিমখ পানী লাগি আছে, তাৰ বাবে এইখিনি আকৌ এবাৰ আমি ৰ'দত দিম। আৰু এইখিনিতে মই ক'ব বিচাৰিছোঁ, আজি যদি মোৰ চেনেলত কোনোবা নতুনকৈ আহিছে আৰু যদি মোৰ ভিডিঅ'সমূহ চাই ভাল লাগিছে, তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বাৰু এয়া ৰ'দটোতো দেখিছেই কিমান চোকাকৈ দিছে। এতিয়া আমি এই ৰ'দতে 4 ঘণ্টামানৰ বাবে এই ঔখিনি শুকাবলৈ থৈ দিম। ঔখিনি আকৌ বহুত বেছি সময় ৰ'দত থৈ নিদিব, তেতিয়া বেছি শুকান হৈ যাব আৰু খাবলৈ ভাল নালাগিব। বাৰু এতিয়া আমি তাৰ পিছৰ প্ৰচেছটোৰ ফালে আগবাঢ়োঁ। এয়া মই লৈছোঁ 3 খিলা তেজপাত, 3টা শুকান জলকীয়া আৰু অকণমান সৰিয়হ। ইয়াত আপোনালোকে অন্য গোটা মছলাও ব্যৱহাৰ কৰিব পাৰে। আজি মোৰ লগত গোটা মছলা নাছিল, তাৰ বাবে এয়া মই পেকেটৰ মছলাই ব্যৱহাৰ কৰিম। এতিয়া গোটা মছলাখিনি অকণমান সময় শুকানকৈয়ে ভাজি ল'ম। এইখিনি ভাজি ল'লে ইয়াৰ টেষ্টটো আৰু বেছি ভাল লগা হয়। আৰু আপোনালোকক কৈছোঁৱে, ইয়াত আপোনালোকে অন্য গোটা মছলা কিবা ব্যৱহাৰ কৰিব বিচাৰিলে কৰিব পাৰে। এইখিনি এতিয়া মই নমাই ল'লোঁ আৰু অকণমান সময় ঠাণ্ডা হ'বলৈ থৈ দিম। তাৰে পিছত এইখিনি মই মিক্সি জাৰত পিচি ল'ম। আৰু এয়া লৈছোঁ মিঠাতেল। আপোনালোকে দেখিছে মই সম্পূৰ্ণ এবাটি মিঠাতেল লোৱা নাই। আৰু এতিয়া এই মিঠাতেলখিনি ভালদৰে গৰম কৰি ল'ব। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত এতিয়া মই ইয়াত যোগ কৰিছোঁ অকণমান পাঁচফোৰণ। আৰু শুকাই লোৱা ঔখিনিও এতিয়া ইয়াত ঢালি দিম। এতিয়া ঔখিনি মিডিয়াম টু ল' ফ্লেমতে ভালদৰে ভাজি ল'ম। ঔখিনি সোনকালে হ'ব বুলি হাই ফ্লেমত নাভাজিব, তেতিয়া ঔখিনি তিতা হ'ব পাৰে আৰু তলৰ পৰা জ্বলি আহিব পাৰে। অলপ সময় ঔখিনি ভজাৰ পিছত এতিয়া মই ইয়াত যোগ কৰিছোঁ অকণমান হালধি আৰু এয়া ক'লা নিমখ। যদি আপোনালোকৰ ওচৰত ক'লা নিমখ নাই, তেতিয়াহ'লে ক'লা নিমখ যোগ নকৰিলেও হ'ব।
যিহেতু আমি ঔখিনি এটা ৰাতিৰ বাবে নিমখত সানি থৈ দিছিলোঁ, তাৰ বাবে এইখিনি এবাৰ টেষ্ট কৰিব, তাৰপিছত ইয়াত বগা নিমখ এড কৰিব। এতিয়া মই এইখিনি আকৌ অলপ সময় ভাজিম আৰু আধা সিজা হোৱাৰ পিছতে এইখিনি নমাই ল'ম। যিহেতু আমি এই আচাৰখিনি সম্পূৰ্ণকৈ বনোৱা হোৱাৰ পিছত আকৌ ৰ'দত দিমেই, তাৰ বাবে এতিয়া এইখিনি সম্পূৰ্ণকৈ সিজাই নাভাজিলেও হ'ব। আৰু যদি আপোনালোকে ভাজি পেলাই এইখিনি সম্পূৰ্ণকৈ সিজাব বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে তেনেকৈও পাৰে। বাৰু ঔখিনি আমাৰ ভজা হৈ গ'ল, এতিয়া এইখিনি অন্য এটা পাত্ৰত আমি লৈ ল'ম। কেৰাহীৰ পৰা ঔখিনি নমাই ল'লোঁ আৰু এতিয়া ইয়াত যোগ কৰিম বাকী থকা মছলাখিনি। প্ৰথমে মই যোগ কৰিছোঁ শুকান ভাজি লোৱা মছলাখিনি আৰু এইখিনি চাব পাৰে মই বহুত বেছি মিহি হোৱাকৈ পিচি লোৱা নাই। ইয়াৰ পিছতে লৈছোঁ সম পৰিমাণত জিৰা আৰু ধনিয়াৰ গুড়ি আৰু অলপ লৈছোঁ ৰেড চিলি পাউডাৰ। এতিয়া মই এইখিনি ভালদৰে মিহলি কৰি ল'ম। আৰু এয়া একেবাৰে শেষত মই যোগ কৰিছোঁ এচামুচ ভিনেগাৰ। ভিনেগাৰৰ সলনি আপোনালোকে ইয়াত এচামুচ বা 2 চামুচ নেমুৰ ৰসো দিব পাৰে। ভিনেগাৰ অথবা নেমুৰ ৰস দিলে আচাৰখিনি বহুদিনলৈ ভাল হৈ থাকিব। আৰু এতিয়া কম মছলাযুক্ত কুমলীয়া ঔৰ আচাৰ ৰেডি হৈ গ'ল। আৰু এইখিনি সম্পূৰ্ণকৈ ঠাণ্ডা হোৱাৰ পিছত এটা কাঁচৰ বৈয়ামত ভৰাই ল'ম। 3-4 দিনমান ৰ'দত দিয়াৰ পিছতে আপোনালোকে এই আচাৰবিধৰ সোৱাদ ল'ব পাৰিব। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পাব আৰু এবাৰ এনেদৰে বনাই চাব।